হঠাৎ সোজাই লৈ আহিছে এখন বিশেষ বাহন। আৰু সেই বাহনখনত আছে কেইজনমান বিশেষ ব্যক্তি। বাহনখনৰ কাষে কাষে বাইকেৰে আহিছে বহু পৰিমাণে সমৰ্থক। কিন্তু সেই বাহনখনত কোন কোন আছে আপুনি জানেনে? সেই বাহনখনত আছে এইবাৰৰ নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ, কংগ্ৰেছী নেতা ৰকিবুল হুছেইন, অৰ্ধেন্দু কুমাৰ দে আৰু স্বপন কৰ। সমৰ্থকসকলে চিঞৰিছে কংগ্ৰেছ জিন্দাবাদ, প্ৰদ্যুৎ বৰদলৈ জিন্দাবাদ। আৰু আনন্দ মনেৰে প্ৰদ্যুতৰ অশ্বমেধ আগবাঢ়িছে খোজাই দিশেৰে। আৰু এতিয়া মন কৰক এই দৃশ্যলৈ। ৰাজপথতে বিকল হৈ পৰিল প্ৰদ্যুৎ বৰদলৈ বাহনখন, আৰু তাৰ পাছতেই লাজত ৰঙা চিঙা পৰিল কংগ্ৰেছী নেতা প্ৰদ্যুৎ বৰদলৈৰ লগতে বাহনখনত থকা আন আন কংগ্ৰেছীসকল। বাহন বিকল হৈ পৰাৰ পিছতেই প্ৰচণ্ড ৰ'দত ৰাজপথতেই আবদ্ধ হৈ পৰিল প্ৰদ্যুতৰ অশ্বমেধ। কিন্তু নাকত লাজে ধৰিলেও নামি আহিল বাহনৰ পৰা প্ৰদ্যুৎ বৰদলৈ আৰু সাংবাদিকক ক'লে, এই সমষ্টিৰ ৰাইজৰ প্ৰতি অধিকভাৱে দায়িত্বশীল কৰি দিলে, গতিকে মই অধিক দায়িত্বশীল অনুভৱ কৰিছোঁ আৰু নিষ্ঠাৰে সৈতে মই এই সংসদীয় সমষ্টিটোক প্ৰতিনিধিত্ব কৰিবৰ কাৰণে বদ্ধ কৰিছোঁ। মাত্ৰ এটা দিন পূৰ্বে এগৰাকী গুণ্ডাক চালক হিচাপে লৈ প্ৰচাৰ চলাইছিল কংগ্ৰেছী নেতা প্ৰদ্যুৎ বৰদলৈয়ে। কিন্তু সেইবাৰো কপাল বেয়া আছিল প্ৰদ্যুৎ বৰদলৈ। প্ৰথমবাৰৰ প্ৰচাৰ অভিযানতে বাহন বিকল হৈছিল প্ৰদ্যুৎ বৰদলৈ, আৰু তাৰ পাছতে প্ৰদ্যুতৰ অশ্বমেধৰ চালকজন সলনি হ'ল। চালক সলনি হ'লেও পুনৰবাৰ কিন্তু কপালে লগ নিদিলে প্ৰদ্যুৎ বৰদলৈ। নিৰ্বাচনী প্ৰচাৰৰ বাবে সমৰ্থকসহ সোজাই দিশলৈ আগবঢ়াৰ মুহূৰ্ততেই এইদৰে ঘাইপথৰ মাজতেই বিকল হৈ পৰিল প্ৰদ্যুতৰ বাহনখন। আৰু তাৰ পাছতে বৰদলৈও ভালকৈ বুজি পালে এইখন ৰথৰ দ্বাৰা যাত্ৰা যে তেওঁৰ শুভ নহ'ব। বাহনখন বিকল হোৱাৰ পিছতে প্ৰদ্যুৎ বৰদলৈ আৰু ৰকিবুল হুছেইন বাহনৰ পৰা নামি আহিল। কিন্তু নামি নাহিল দুৰ্দিনে লগ নেৰা আন দুজন প্ৰদ্যুৎ বৰদলৈ সংগী প্ৰাক্তন বিধায়ক অৰ্ধেন্দু কুমাৰ দে আৰু স্বপন কৰ। নতুনকৈ নগাঁৱৰ আলহী হোৱা প্ৰদ্যুৎ বৰদলৈক প্ৰচাৰ অভিযানৰ সংগ দিবলৈ আহি এনেদৰেই বাহন বিকল হোৱাত প্ৰদ্যুৎ আৰু ৰকিবুলে নিসংগ কৰিলে অৰ্ধেন্দু কুমাৰ দে আৰু স্বপন কৰক। কিন্তু এটা কথা ঠিক, যোৱা দুটা দিনত নগাঁৱৰ নতুনকৈ আলহী হোৱা প্ৰদ্যুৎ বৰদলৈক কপালে বাৰুকৈয়ে ঠগিছে। কিন্তু তথাপিও আত্মবিশ্বাসী নতুন নগাঁওজন, ঘৰ মাটি যিহেতু নগাঁৱত তেওঁ নতুনকৈ লৈছে, গতিকে সমষ্টিবাসীয়ে তেওঁকেই ভোট দিব। আপুনি যিহেতুকে মালগাড়ীৰ পৰা আহিছে, গতিকে নগাঁৱত আপোনাৰ মানুহে লগ নাপাব বুলি কৈছে, সেইটো অমূলক, কাৰণ নগাঁৱত ইতিমধ্যে মই ঘৰ লৈছোঁ, মই নগাঁৱতে বাহৰ পাতি লৈছোঁ আৰু স্বাভাৱিকতে মই ইয়াতে থাকিম, মই নগাঁৱৰ মানুহক সদায় লগ পাম। সমষ্টিটো বৰ বিশাল সমষ্টি, তিনিখন জিলা বিয়পি আছে, গতিকে সকলোৰে প্ৰতি মই উপলব্ধ হ'ম। তাৰ দুটা জিলাখনত যিহেতু ভাষিক সংখ্যালঘু সম্প্ৰদায়ৰ মানুহৰ সংখ্যা বেছি, আপোনাৰ নিৰ্বাচনী জিলা কি হ'ব? মইতো কোনো ভাষিক বিশেষ ভাষিক সম্প্ৰদায় বা বিশেষ ধৰ্মীয় সম্প্ৰদায়ক মই প্ৰতিনিধিত্ব নকৰোঁ, মই সকলোকে প্ৰতিনিধিত্ব কৰিম, গতিকে সকলোকে বুকুৰ মাজত আঁকোৱালি লৈ সকলোৰে কণ্ঠস্বৰ হ'ব। ব্যুৰো ৰিপৰ্ট, টাইম 8।